মোৰ কাৰো প্ৰতি খং নাই। চাওক, মই এজন দলীয় কাৰ্যকৰ্তা হিচাপে আজি দলত এটা মন্ত্ৰীসভা সম্প্ৰসাৰণ হৈছে, মই আমন্ত্ৰণ পাইছোঁ, মই হিচাপে আহিছোঁ আৰু যাক আজি মন্ত্ৰিত্ব দিব তেওঁলোকো মোৰ আপোনেই, তেওঁলোকতো মোৰ শত্ৰু নহয়, মোৰ পৰ নহয়। গতিকে কোনোবাই পাব কোনোবাই নাপায় সেইটো কথালৈ মই ইমান চিন্তিত নহয়, সেইটো কথা নহয়। চাওক, মই মোৰ ব্যক্তিগত কিবা এটা মন্তব্য ৰাখিছিলোঁ, সেইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত। কিন্তু দলীয় পিনৰ পৰা যেতিয়া এইটো সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ এইটো তেখেতৰ এক্তিয়াৰৰ বিষয়, তেওঁ বিচাৰ কৰিব। এইটো সাধাৰণতে কাৰোবাৰ কিবা দাবী থাকে, নাই ৰাজনীতিৰ দাবী থাকে চবৰে। সেই হিচাপে মইতো আজি আহিছোঁতো অনুষ্ঠানটোলৈ, মইতো দলৰ এজন কাৰ্যকৰ্তা, দলৰ এটা কাৰ্যক্ৰম হৈছে, তালৈ মই আহিছোঁ আৰু মোৰ কাৰো প্ৰতি কোনো ব্যক্তিগত মানে কোনো হেৰি নাই। এতিয়া জয়ন্ত মল্লই আজি ল'ব, নন্দিতা গাৰ্গ গুচাই ল'ব, তেওঁলোকতো মোৰ শত্ৰু নহয়, তেওঁলোকৰ দলীয় কাৰ্যকৰ্তা, তেওঁলোকে আজি শপত গ্ৰহণ কৰিব, সেই শপত গ্ৰহণ অনুষ্ঠানত মই থাকি পেলাই তেওঁলোকক অভিনন্দন জনাওঁ। আপুনি এতিয়াও ভাবে নেকি জ্যেষ্ঠসকলক বঞ্চিত হৈছে বুলি? নাই, সেইচব কথা চাওক, সেইচব কথা আপুনি তেওঁ কৈছে তো মই ইয়াত নকওঁ দিয়ক। নাই একো নাই, সেয়া মোৰ ব্যক্তিগত কথা, মই কিবা এটা দেখিছোঁ, কিবা এটা ভাবিছোঁ, ফিল কৰিছোঁ, সেইটো এটা ব্যক্ত কৰিছোঁ আৰু সেইটোৰ ওপৰত কোনে কি ধৰণে প্ৰতিক্ৰিয়া কৰে মোৰ ক'বলগা একো নাই। ঠিক আছে, মোৰ কাৰো প্ৰতি খং নাই। চাওক, মই এজন দলীয় কাৰ্যকৰ্তা হিচাপে আজি দলত এটা মন্ত্ৰীসভা সম্প্ৰসাৰণ হৈছে, মই আমন্ত্ৰণ পাইছোঁ, মই হিচাপে আহিছোঁ আৰু যাক আজি মন্ত্ৰিত্ব দিব তেওঁলোকো মোৰ আপোনেই, তেওঁলোকতো মোৰ শত্ৰু নহয়, মোৰ পৰ নহয়। গতিকে কোনোবাই পাব কোনোবাই নাপায় সেইটো কথালৈ মই ইমান চিন্তিত নহয়, সেইটো কথা নহয়। চাওক, মই মোৰ ব্যক্তিগত কিবা এটা মন্তব্য ৰাখিছিলোঁ, সেইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত। কিন্তু দলীয় পিনৰ পৰা যেতিয়া এইটো সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ এইটো তেখেতৰ এক্তিয়াৰৰ বিষয়, তেওঁ বিচাৰ কৰিব। এইটো সাধাৰণতে কাৰোবাৰ কিবা দাবী থাকে, নাই ৰাজনীতিৰ দাবী থাকে চবৰে। সেই হিচাপে মইতো আজি আহিছোঁতো অনুষ্ঠানটোলৈ, মইতো দলৰ এজন কাৰ্যকৰ্তা, দলৰ এটা কাৰ্যক্ৰম হৈছে, তালৈ মই আহিছোঁ আৰু মোৰ কাৰো প্ৰতি কোনো ব্যক্তিগত মানে কোনো হেৰি নাই। এতিয়া জয়ন্ত মল্লই আজি ল'ব, নন্দিতা গাৰ্গ গুচাই ল'ব, তেওঁলোকতো মোৰ শত্ৰু নহয়, তেওঁলোকৰ দলীয় কাৰ্যকৰ্তা, তেওঁলোকে আজি শপত গ্ৰহণ কৰিব, সেই শপত গ্ৰহণ অনুষ্ঠানত মই থাকি পেলাই তেওঁলোকক অভিনন্দন জনাওঁ। আপুনি এতিয়াও ভাবে নেকি জ্যেষ্ঠসকলক বঞ্চিত হৈছে বুলি? নাই, সেইচব কথা চাওক, সেইচব কথা আপুনি তেওঁ কৈছে তো মই ইয়াত নকওঁ দিয়ক। নাই একো নাই, সেয়া মোৰ ব্যক্তিগত কথা, মই কিবা এটা দেখিছোঁ, কিবা এটা ভাবিছোঁ, ফিল কৰিছোঁ, সেইটো এটা ব্যক্ত কৰিছোঁ আৰু সেইটোৰ ওপৰত কোনে কি ধৰণে প্ৰতিক্ৰিয়া কৰে মই ক'বলগা একো নাই। ঠিক আছে, আপুনি